নমস্কাৰ শিক্ষাৰ্থীসকল, আজি আমি এই ডিস্কাশ্যনত ডিপ্ল'মা ইন আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ প্ৰথম পেপাৰৰ ছেকেণ্ড মডিউলৰ বিষয়ে আলোচনা কৰিম। এই মডিউল বা পাঠটিৰ নাম হৈছে ডেভেলপমেণ্টেল কেৰেক্টাৰিষ্টিকছ অফ আৰ্লি চাইল্ডহুড ষ্টেজ, অৰ্থাৎ আগতীয়া বাল্যকাল স্তৰৰ বিকাশমূলক বৈশিষ্ট্যসমূহ। এই ভিডিঅ'টোত আমি আগতীয়া বাল্যকাল স্তৰৰ শাৰীৰিক আৰু মানসিক বিকাশৰ বিষয়ে আলোচনা কৰিম। আহক পাঠটো আৰম্ভ কৰোঁ। আপোনালোকে ইতিমধ্যে জানিবলৈ সক্ষম হৈছে যে আমি শিশু এটিৰ বিকাশৰ বিষয়ে আলোচনা কৰি আছো আৰু শিশু এটিৰ বিকাশক বিভিন্ন স্তৰত ভাগ কৰা হৈছে। তাৰে এটি অতিকৈ গুৰুত্বপূৰ্ণ ভাগ হৈছে আগতীয়া বাল্যকাল স্তৰ, যি হৈছে বাল্যকাল স্তৰৰ এটা ভাগ, প্ৰথম ভাগ। আগতীয়া বাল্যকাল স্তৰ হৈছে ইনফেন্সি আৰু এডলচেন্সৰ মাজৰ সময়খিনি, অৰ্থাৎ কেঁচুৱাকাল আৰু কৈশোৰ কালৰ মাজৰ যি সময়, সেই সময়খিনিয়ে হৈছে শিশু এটিৰ জীৱনৰ বা ব্যক্তি এটিৰ জীৱনৰ চাইল্ডহুড ষ্টেজ, অৰ্থাৎ বাল্যকাল। দ্য এজ ৰেঞ্জ ইজ এৰাউণ্ড 2 to 12 ইয়াৰ্ছ। আমি জানো যে এই বাল্যকালৰ সময়খিনি হৈছে 2 বছৰৰ পৰা 12 বছৰলৈকে। ইট কেন বি ডিভাইডেড ইন টু 2 ষ্টেজেছ। আমি এই বিষয়ে পূৰ্বতেও উল্লেখ কৰিছো যে শিশুকালক 2টা ভাগত ভাগ কৰা হৈছে, আৰ্লি চাইল্ডহুড এণ্ড লেট চাইল্ডহুড, আগতীয়া বাল্যকাল আৰু পূৰ্ৱৱৰ্তী বাল্যকাল। আৰ্লি চাইল্ডহুড ষ্টেজ ৰেঞ্জ ফ্ৰম 2 to 6 ইয়াৰ্ছ। আগতীয়া বাল্যকালৰ সময়সীমা হৈছে 2 বছৰৰ পৰা 6 বছৰৰ সময়লৈকে আৰু লেট চাইল্ডহুডৰ সময়সীমা হৈছে 6 বছৰৰ পৰা 12 বছৰ বয়সলৈকে। আপোনালোকে যিহেতু এই আগতীয়া বাল্যকাল স্তৰৰ শিশুসকলৰ সৈতে জড়িত, তেওঁলোকৰ শিক্ষা, পঢ়া শুনা, যতনৰ লগত জড়িত, গতিকে আপোনালোকে তেওঁলোকৰ বিষয়ে অতি গুৰুত্বপূৰ্ণভাৱে আৰু অতি সূক্ষ্মভাৱে জনাটো যথেষ্ট প্ৰয়োজনীয়। আৰ্লি চাইল্ডহুড ষ্টেজ ইজ লেবেল এজ দ্য প্ৰব্লেম এজ, দ্য ট্ৰাবলচম এজ, দ্য টয় এজ, দ্য প্ৰি স্কুল এজ, দ্য প্ৰি গেং এজ, দ্য এক্সপ্ল'ৰেটৰী এজ, অৰ দ্য কোৱেশ্যনিং এজ। আপোনালোকে জনা উচিত যে এই সময়খিনিত, অৰ্থাৎ আৰ্লি চাইল্ডহুড ষ্টেজক, আগতীয়া বাল্যকাল ষ্টেজক মনোবিদসকলে প্ৰব্লেমৰ ষ্টেজ বুলি কৈছে, অৰ্থাৎ সমস্যাৰ ষ্টেজ, টয় ষ্টেজ, পুতলাৰ ষ্টেজ, প্ৰি স্কুল ষ্টেজ, অৰ্থাৎ পূৰ্ব বিদ্যালয় ষ্টেজ, প্ৰি গেং, পূৰ্বদলীয় স্তৰ, দ্য এক্সপ্ল'ৰেটৰী, অন্বেষণকাৰী স্তৰ, আৰু কোৱেশ্যনিং ষ্টেজ, অৰ্থাৎ প্ৰশ্ন সোধাৰ বয়স। আৰু এই স্তৰক কিয় এই নামাকৰণেৰে নামাকৰণ কৰা হৈছে আপোনালোকে নিশ্চয় গম পাইছে, কিয়নো এই সময়খিনিত শিশুসকলে যথেষ্ট ধৰণৰ প্ৰশ্ন কৰে আৰু তেওঁলোকৰ এই সময়খিনিৰ একমাত্ৰ লগৰীয়া হৈছে তেওঁলোকৰ পুতলা, কাৰণ তেওঁলোকে খেলি ভাল পায়। দে আৰ প্লেফুল ইন নেচাৰ। দেন তেওঁলোকে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হয়, কিয়নো তেওঁলোকে প্ৰথমবাৰৰ বাবে তেওঁলোকৰ মাতৃকোলাৰ পৰা প্ৰি স্কুলৰ যি পূৰ্ব প্ৰাক প্ৰাথমিক বিদ্যালয়ৰ যি পৰিসীমা, যি পৰিৱেশ, সেই সীমালৈ তেওঁলোকে ওলাই আহে, গতিকে যাৰ বাবে তেওঁলোকে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হয়। সেয়েহে এই স্তৰক এই ধৰণৰ বিভিন্ন নামেৰে নামাকৰণ কৰা হৈছে। আমি এই ডিস্কাশ্যনত আগতীয়া বাল্যকাল স্তৰৰ ফিজিকেল এণ্ড মটৰ ডেভেলপমেণ্টৰ বিষয়ে আলোচনা কৰিম, অৰ্থাৎ তেওঁলোকৰ কি ধৰণৰ শাৰীৰিক আৰু সঞ্চালনমূলক বিকাশ হয় সেই বিষয়ে আলোচনা কৰিম। ডিউৰিং দ্য আৰ্লি চাইল্ডহুড ষ্টেজ, দ্য এভাৰেজ চাইল্ড গ্ৰ'জ 2 to 3 inches টলাৰ এণ্ড গেইনছ নিয়াৰলি 2 kg ইন ৱেইট ইচ ইয়াৰ। আপোনালোকে জনা উচিত যে এই আগতীয়া বাল্যকাল স্তৰত প্ৰত্যেক বছৰে এটি এভাৰেজ চাইল্ডে, অৰ্থাৎ সাধাৰণভাৱে নৰ্মেলি এটা চাইল্ডে 2 বা 3 inches বছৰত তেওঁলোকে বাঢ়ে আৰু তেওঁলোকে 2 kg তেওঁলোকে বছৰত তেওঁলোকৰ ওজন তেওঁলোকে আহৰণ কৰে। দ্য এভাৰেজ 6 years old চাইল্ড ৱেইট এবাউট 20 kg এণ্ড ইজ এবাউট 46 inches টল।
যদিও আমি কৈছোঁ যে শিশুৰ ক্ষেত্ৰত ব্যক্তি ভিন্নতা আছে, সকলো শিশু একে নহয়, সকলো শিশুৰ ক্ষেত্ৰত বিকাশ ভিন্ন ধৰণে হয়, তেওঁলোকৰ নিজৰ বৈশিষ্ট্যমতে হয়, কিন্তু এভাৰেজ চাবলৈ গ'লে নৰ্মেলি ছবছৰীয়া এটি শিশুৱে শিশুৰ ওজন হৈছে সাধাৰণতে এভাৰেজ 20 কেজি আৰু তেওঁৰ উচ্চতা হৈছে 46 ইঞ্চিজ। ইয়াৰ তাৰতাম্য অৱশ্যে হ'ব, কিন্তু এয়া হৈছে এক এভাৰেজ মাপ। দ্য ৰিফাইনমেণ্ট অফ মটৰ স্কিলছ ডেট ইউজ দ্য লাৰ্জ মাছল অফ দ্য বডি ইজ এন ইম্পৰ্টেণ্ট ডেভেলপমেণ্টেল টাস্ক অফ আৰ্লি চাইল্ডহুড। শিশুৰে এই সময়ত খেলি ভাল পায়, তেওঁলোকে বিভিন্ন ধৰণৰ খেলত তেওঁলোকে নিজকে আত্ম প্ৰয়োগ কৰে আৰু এই খেলিবলৈ তেওঁলোকে যি সক্ষম হয়, এই সক্ষমতা তেওঁলোকে লাভ কৰে তেওঁলোকৰ সঞ্চালন ক্ষমতাৰ দ্বাৰা, কিয়নো এই সময়ত তেওঁলোকে তেওঁলোকৰ শৰীৰৰ যি মাছেলছ, তেওঁৰ মাংসপেশীসমূহ তেওঁলোকৰ বিকশিত হয়, যাৰ বাবে তেওঁলোকে বিভিন্ন ধৰণৰ সঞ্চালনমূলক তেওঁলোকে কাৰ্য কৰিবলৈ সক্ষম হয়। Eye coordination is another important developmental task of early childhood. এই সময়খিনিৰ আন এক গুৰুত্বপূৰ্ণ শাৰীৰিক বিকাশৰ বৈশিষ্ট্য হৈছে আই কোঅৰ্ডিনেশ্যন। তেওঁলোকে তেওঁলোকৰ চাক্ষিক যি তেওঁলোকৰ কোঅৰ্ডিনেশ্যন তেওঁলোকে কৰিব পাৰে, অৰ্থাৎ একেটা সময়তে তেওঁলোকে তেওঁলোকৰ দৃষ্টিৰে তেওঁলোকে ছবি আঁকিব পাৰে, বিভিন্ন ধৰণৰ কাৰ্যত তেওঁলোকে মনোনিৱেশ কৰিব পাৰে আৰু এয়া হৈছে তেওঁলোকৰ আই কোঅৰ্ডিনেশ্যনৰ সফলতাৰ বাবেহে। দেন গ্ৰছ মটৰ ডেভেলপমেণ্ট ডিউৰিং আৰ্লি চাইল্ডহুড ষ্টেজ, আগতীয়া বাল্যকাল স্তৰৰ সৰ্বাংগীন মটৰ অৰ্থাৎ সঞ্চালন ক্ষমতা, সঞ্চালন বিকাশ, অৰ্থাৎ তেওঁলোকে যে খোজকাঢ়িব পাৰে, দৌৰিব পাৰে, এইসমূহৰ যি বিকাশ তেওঁলোকৰ ক্ষেত্ৰত সংগঠিত হয় তাৰ এক সৰ্বাংগীন ধাৰণা আভাস। তো কি কোৱা হৈছে যে কোৱা হৈছে দে ডেভেলপ স্কিল ইন মুভমেণ্ট, তেওঁলোকে লৰচৰ কৰিব পাৰে, দে ইন ইট ইনক্লুড জাম্পিং, তেওঁলোকে জঁপিয়াব পাৰে, ষ্টেপিং, তেওঁলোকে ষ্টেপ খটখটি তেওঁলোকে পাৰ হ'ব পাৰে, লেণ্ডিং, তেওঁলোকে টাৰ্ণ তেওঁলোকে ঘূৰিব পাৰে, চেঞ্জিং ডাইৰেকশ্যন, অৰ্থাৎ তেওঁলোকে নিজাববীয়াকৈ আনৰ সহায় নোলোৱাকৈ তেওঁলোকে খোজকাঢ়িব পাৰে, তেওঁলোকে মুভমেণ্ট কৰিব পাৰে আৰু এয়া হৈছে তেওঁলোকৰ মটৰ ডেভেলপমেণ্টৰ এক গুৰুত্বপূৰ্ণ লক্ষণ। দেন দে লাৰ্ণ টু বেলেঞ্চ অন ডিফাৰেণ্ট পাৰ্টছ অফ দ্য বডি, ৰলিং, ট্ৰেন্সফাৰিং ৱেইট ফ্ৰম ফিট টু হেণ্ড। এই তেওঁলোকে তেওঁলোকৰ শৰীৰৰ বিভিন্ন অংশৰ মাজত এক বেলেঞ্চ ৰাখিব পাৰে বাবেই তেওঁলোকে জঁপিয়াব পাৰে, দৌৰিব পাৰে, তেওঁলোকে ঘূৰিব পাৰে, বিভিন্ন ধৰণৰ বস্তু তেওঁলোকে দাঙিব পাৰে। অৱশ্যে সেয়া ওজনৰ ওপৰত নিৰ্ভৰ কৰে। দেন ইউজ দ্য ফ্ল'ৰ এণ্ড এপাৰেটাছ ফৰ ক্লাইম্বিং এণ্ড চুইমিং, তেওঁলোকে জঁপিয়াবলৈ, তেওঁলোকে বগাবলৈ বিভিন্ন ধৰণৰ ফ্ল'ৰ এপাৰেটাছ কিছুমান বস্তু তেওঁলোকে ইউজ কৰে। আমি দেখিবলৈ পাওঁ যে সাধাৰণতে সৰু সৰু ল'ৰা ছোৱালীবিলাকে ঘৰত কি কৰে, তেওঁলোকৰ ঘৰৰ খিৰিকী তেওঁলোকে ওলামি থাকিবলৈ বিচাৰে, কিহৰ বাবে, বিকজ দে আৰ এবল টু বেলেঞ্চ দ্য পাৰ্ট অফ দেয়াৰ বডি, তেওঁলোকে তেওঁলোকৰ শৰীৰৰ বিভিন্ন অংশ তেওঁলোকে বেলেঞ্চ কৰি ৰাখিব পাৰে। দেন লাৰ্ণ টু লিফ্ট, তেওঁলোকে কঢ়িয়াব পাৰে, কেৰি, প্লেচ এণ্ড ইউজ এপাৰেটাছ ছেফলি, অৰ্থাৎ এজন মানুহ সম্পূৰ্ণৰূপে স্বাধীনভাৱে খোজকাঢ়িবলৈ, চলিবলৈ যিসমূহ আমাক শাৰীৰিক ক্ষমতা আমাৰ লাগে, সেই সকলোখিনি ক্ষমতা আগতীয়া বাল্যকাল স্তৰত শিশুসকলে আহৰণ কৰে। দেন দে ৰেচপণ্ড উইথ গেষ্টাৰ এণ্ড ষ্টিলনেছ এজ এপ্ৰপ্ৰিয়েট, তেওঁলোকে ইংগিতৰ সংকেতৰ জৰিয়তে তেওঁলোকে আনক তেওঁলোকে ৰেচপণ্ড কৰিব পাৰে, অৰ্থাৎ মই গৈ আছোঁ, ৰখা, অৰ্থাৎ তেওঁলোকৰ যি হাতৰ যি অংগী ভংগী, তেওঁলোকৰ ভৰিৰ যি অংগী ভংগী, সেই অংগী ভংগীৰ জৰিয়তে তেওঁলোকে আনৰ লগত কমিউনিকেট কৰিব পাৰে। দেন ইম্প্ৰুভ দেয়াৰ কণ্ট্ৰল ইউজ ডিফাৰেণ্ট শ্বেপছ লেভেল ডাইৰেকশ্যন অফ ট্ৰেভেল, কেতিয়াবা ক'ৰবাত যাওঁতে, খেলিবলৈ যাওঁতে, খেলা সময়ত তেওঁলোকে বিভিন্ন আকাৰৰ বিভিন্ন ধৰণৰ বস্তু তেওঁলোকে ল'ব পাৰে, দাঙিব পাৰে আৰু সেইসমূহ কণ্ট্ৰল কৰিব পাৰে। আমি দেখা পাওঁ সৰু সৰু ল'ৰা ছোৱালীবিলাকে ট্ৰেইন, এৰোপ্লেন, বাছ এইবোৰ খেলি ভাল পায়,
আৰু সেয়েহে তেওঁলোকে চলাবলৈ প্ৰয়াস কৰে। সেই যি প্ৰয়াস, সেই প্ৰয়াসে তেওঁলোকক জীৱনৰ বহুত ধৰণৰ শিক্ষা প্ৰদান কৰে। They are, they can use their body movement expressively to reflect right rhymes, mode of feeling conveyed by music. আপোনালোকে নিশ্চয় জানে যে আমাৰ প্ৰি স্কুলসমূহত, অংগনবাদীসমূহত কিছুমান ৰাইম শিকোৱা হয়, কবিতা শিকোৱা হয় আৰু তেওঁলোকে অংগী ভংগীৰ জৰিয়তে সেইসমূহ প্ৰকাশ কৰে। আৰু এই প্ৰকাশ সম্ভৱ এইবাবেই হৈছে কাৰণ তেওঁলোকৰ ক্ষেত্ৰত শাৰীৰিক আৰু সঞ্চালন বিকাশসমূহ সম্ভৱ হৈ উঠিছে। ইয়াৰ উপৰিও দে কেন ক্ৰিয়েট ছিকুৱেঞ্চ অফ মুভমেণ্ট ইন ৰেছপন্স অফ মিউজিক এণ্ড টু পাৰফৰ্ম দিয়াৰ অ'ন ছিকুৱেঞ্চ এণ্ড ট্ৰেডিশ্যনেল ডেন্সেছ ফ্ৰম ভেৰিয়াছ কালচাৰ। যেতিয়া আমি তেওঁলোকক কিছুমান ডেন্সৰ ষ্টেপ শিকাওঁ, তেওঁলোকে সেইসমূহ তেওঁলোকে অনুকৰণ কৰে আৰু আমি দেখিবলৈ পাওঁ যে তেওঁলোকে ষ্টেজত সেইসমূহ ধুনীয়াকৈ সুন্দৰভাৱে পৰিৱেশন কৰিব পাৰে। তাল তেওঁলোকে তাল মিছ নকৰাকৈ তালৰ সুৰে সুৰে সেইসমূহ তেওঁলোকে অনুকৰণ কৰিব পাৰে আৰু এয়াই হৈছে তেওঁলোকৰ শাৰীৰিক আৰু সঞ্চালনমূলক বিকাশৰ পৰিণাম। দেন এইচ ৱাইজ ক্ৰছ মটৰ স্কিল ডিউৰিং দ্য আৰ্লি চাইল্ডহুড ষ্টেজ। এই চাৰ্টখনৰ সহায়ত আপোনালোকে শিশু আগতীয়া বাল্যকাল স্তৰত শিশুসকলে তেওঁলোকৰ বয়স অনুপাতে কি ধৰণৰ মটৰ স্কিল অৰ্থাৎ সঞ্চালনমূলক তেওঁলোকৰ কৌশল তেওঁলোকে আয়ত্ত কৰে সেয়া জানিবলৈ সক্ষম হ'ব। ইয়াত কোৱা হৈছে 2 to 3 years অৰ্থাৎ 2 বছৰৰ পৰা 3 বছৰৰ বয়সৰ শিশুৱে কি কি কৰিব পাৰে। হোৱাট আৰ দ্য মটৰ স্কিল দে এচিভ, দে ৱাক মোৰ স্মুথলি, তেওঁলোকে লাহে লাহে সুন্দৰভাৱে খোজকাঢ়িব পাৰে, ৰান কেনট টাৰ্ণ অৰ ষ্টপ ছাডেনলি, তেওঁলোকে দৌৰিব পাৰে অৱশ্যে তেওঁলোকে হঠাৎ তেওঁলোকে দৌৰিব নোৱাৰে, জাম্প জঁপিয়াব পাৰে, থ্ৰ' বল বল দলিয়াব পাৰে, কেটছ কৰিব পাৰে, এভৰিথিং দে কেন ডু। দেন 3 to 4 বছৰৰ বয়সত তেওঁলোকে কি কৰিব পাৰে, ৰান দৌৰিব পাৰে, এচেণ্ড ষ্টেয়াৰ্ছ অল্টাৰনেটিভলি ফিট অৰ্থাৎ এখন ভৰি আনখন ভৰি তেওঁলোকে ষ্টেপসমূহ পাৰ হ'ব পাৰে, জাম্প 15 to 24 inches তেওঁলোকে জঁপিয়াব পাৰে, হপিং অৰ্থাৎ জঁপিয়াই থাকিব পাৰে, পেডেলছ এণ্ড ষ্ট্ৰিক ট্ৰাইচাইকেল আৰু তেওঁলোকে ট্ৰাইচাইকেল চলাব পাৰে অৰ্থাৎ তিনিচকীয়া চাইকেল তেওঁলোকে চলাবলৈ সক্ষম হয়। দেন অৰ্থাৎ বয়সৰ বয়স বঢ়াৰ লগে লগে তেওঁলোকৰ এক্সপেৰিয়েঞ্চৰ সহায়ত তেওঁলোকে যিখিনি অভিজ্ঞতা আহৰণ কৰে সেই অভিজ্ঞতাই তেওঁলোকক অধিক কৌশল লাভ কৰিবলৈ আহৰণ কৰিবলৈ তেওঁলোকক সক্ষম কৰি তোলে। দেন 4 to 5 years তেওঁলোকে জঁপিয়াব পাৰে অধিক ভাল স্মুথলি এণ্ড কণ্ট্ৰল, দে কেন কণ্ট্ৰল দেয়াৰ ষ্টপিং, হোৱেন এভাৰ দে আৰ আস্কড টু ষ্টপ দে কেন ষ্টপ, দেন দে কেন পাছ দ্য ষ্টিয়াৰ, দেন জাম্প টু 20। চোৱা আগতে কি হৈছিলে, 3 to 4 বছৰৰ বয়সত তেওঁলোকে 15 to 24 inches তেওঁলোকে জঁপিয়াব পাৰিছিলে, বাট এট 4 to 5 years দে কেন জাম্প 24 to 33 inches তেওঁলোকে জঁপিয়াব পাৰে। অৰ্থাৎ বয়স বঢ়াৰ লগে লগে তেওঁলোকৰ সঞ্চালন ক্ষমতা বাঢ়ি গৈ থাকে। দেন 5 to 6 years তেওঁলোকৰ কি হয়, এই যিটো জঁপিওৱাৰ যিটো তেওঁলোকৰ ইঞ্চিছ সেয়া তেওঁলোকৰ বাঢ়ি যায় আৰু সেয়া কিমান হয়গৈ 28 to 36, এণ্ড দে কেন ৰাইড বাইচাইকেল উইথ ট্ৰেইনিং হুইলছ, তেওঁলোকে চাইকেল চলাবলৈ তেওঁলোকে সক্ষম হয়। গতিকে এইসমূহ হৈছে বয়স অনুপাতে শিশুসকলৰ ক্ষেত্ৰত হোৱা কিছুমান মটৰ স্কিল সঞ্চালনমূলক কৌশল। ফাইন মটৰ স্কিল সূক্ষ্ম অৰ্থাৎ ফাইন, ভেৰি ফাইন মটৰ স্কিল, কি ধৰণৰ তেওঁলোকে মটৰ স্কিল তেওঁলোকে আহৰণ কৰে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ। এইকেইটা মটৰ স্কিল তেওঁলোকে এজ এ হ'ল দে গেইন, হেণ্ডেল ইনক্ৰিজিংলি স্মল ইকুইপমেণ্ট স্কিলফুলি, তেওঁলোকে হেণ্ডেল কৰিব পাৰে, তেওঁলোকে কনষ্ট্ৰাক্ট কৰিব পাৰে, তেওঁলোকে নিজে কিছুমান খেলা বস্তু তেওঁলোকে বনাব পাৰে, আপোনাৰ কাগজৰ পুতলা মাটিৰ পুতলা টেক এণ্ড মেক, দেন ইউজ পেঞ্চিল পেন
paint brusher for varying size to like paint koribo pare they can hold the paint to like paint to like to like dhoribo pare so ei horal jitu kokhol je akar jitu kokhol ei kokhol homok de like porhar lage lage tulopor bahi goi thake then use hammers saws nails to create your own model to like hatori adi kisuman bostu hamokri byabohar kori kisuman notun model new model to like khela hamokri to like ponabo pare te like pour and measure liquid পানী বা জুস বা আন ধৰণৰ কিছুমান জুলীয়া সামগ্ৰী তেওঁলোকে জুখিব পাৰে বাকিব পাৰে দেন হেণ্ডেল কম্পিউটাৰ মাইজ আৰু আজিকালি আমি দেখা পাওঁ যে সৰু সৰু ল'ৰা ছোৱালীবিলাক কম্পিউটাৰ এক্সপাৰ্ট দে আৰ মোবাইল এক্সপাৰ্ট কাৰণ কিয়নো অতি সৰু সৰুৰে পৰা তেওঁলোকে মোবাইলৰ স্ক্ৰীণসমূহ তেওঁলোকে চুৱাইপ কৰিব পাৰে চ' এই যিটো তেওঁলোকৰ মটৰ স্কিল দিছ ইজ বিকজ অফ দ্য এক্সপিৰিয়েঞ্চ এণ্ড দ্য এনভাইৰনমেণ্ট গতিকে এইসমূহ হৈছে আগতীয়া বাল্যকাল স্তৰত শিশু এটিৰ ক্ষেত্ৰত হোৱা কিছুমান মটৰ স্কিল যি ধৰণে এজ ৱাইজ ফাইন মটৰ স্কিল চ' আগতে আমি পাইছিলোঁ যে বয়স অনুপাতে শিশুসকলৰ কিছুমান সঞ্চালন কৌশল এইসমূহ হৈছে ফাইন এক্সেলেণ্ট মটৰ স্কিল সেয়া হৈছে টু টু থ্ৰী ইয়াৰ্ছত আনজিপ লাৰ্জ জিপত তেওঁলোকে নিজৰ পেনৰ জিপ মাৰিব পাৰে দে কেন ৰিমুভ দিয়াৰ অ'ন ক্লোথছ ইউজ স্পুন তেওঁলোকে নিজে খাব পাৰে চামুচ ইউজ কৰিব পাৰে দে কেন দেন এট থ্ৰী টু ফ'ৰ ইয়াৰ্ছ দে কেন ছাৰ্ভ ফুড তেওঁলোকে আনক খানা বা কিবা কিবি ধৰণৰ বস্তু তেওঁলোকে পৰিৱেশন কৰিব পাৰে দে কেন ৱৰ্ক লাৰ্জ বাটনছ কপিজ ভাৰ্টিকেল লাইন দে কেন দে কেন দে ইউজ চাম মডেল বাই ইউজিং দ্য চিজাৰ্ছ কেচ ইউজ কৰি তেওঁলোকে কিছুমান সামগ্ৰী বনাব পাৰে দেন এট ফ'ৰ টু ফাইভ ইয়াৰ্ছ ইউজ দ্য চিজাৰ্ছ কেচি ব্যৱহাৰ কৰি কি কৰে টু কাট এলং ইন লাইন ইউজ ফ্ৰক পুতলাৰ কাপোৰ বনায় পুতলাৰ কিবা কিবি খেলা সামগ্ৰী বনায় চ' বিভিন্ন ধৰণৰ কাম তেওঁলোকে কৰিব পাৰে এণ্ড এট ফাইভ টু ছিক্স ইয়াৰ্ছ দে টাই শ্বুজ বহু সময়ত দেখা যায় যে সৰু ল'ৰা ছোৱালীক মাক বাপেকে তেওঁলোকৰ জোতাৰ লেচ মাৰি দিয়ে জোতাৰ টাই মাৰি দিয়ে কিন্তু আৰু এটা সময়ত তেওঁলোকে নিজে সেইটো কাম কৰিবলৈ সক্ষম হয় বিকজ অফ দ্য ফাইন মটৰ স্কিলছ ইউজ নাইফ টু কাট চফ্ট ফুড নিজে আপেল আঙুৰ আদি নাইফেৰে কাটিব পাৰে কপিজ নাম্বাৰ চিম্পল ৱৰ্ক চ' মোৰ এফৰ আমি ক'ব লাগিব যে এই আগতীয়া বাল্যকাল স্তৰ হৈছে শিশু এটিৰ শাৰীৰিক আৰু সঞ্চালনমূলক বিকাশৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ কিয়নো এই সময়ছোৱাত শিশুসকলে এই সকলোখিনি তেওঁলোকৰ কৌশল আয়ত্ত কৰে আৰু সেয়েহে পিতৃ মাতৃসকলে আৰু বিদ্যালয়ত অৰ্থাৎ প্ৰাক বিদ্যালয়ত শিক্ষকসকলে আপোনালোক সকলোৱে তেওঁলোকক এইসমূহ কৌশল বিকাশৰ বাবে এক গুৰুত্বপূৰ্ণ আৰু সুস্থ পৰিৱেশ প্ৰদান কৰিব লাগিব গতিকে আজি এই ডিছকাশ্যন ইয়াতে সামৰিছোঁ এই অধ্যায়ৰ বাকী থকা অংশখিনি আমি নেক্সট ভিডিঅ'টোত আলোচনা কৰিম আজিলৈ ধন্যবাদ।